সবকে নমস্কাৰ জনালো নীলাচল হেডহবৰ ফালৰ পৰা আৰু এটা ইম্পৰ্টেণ্ট ভিডিঅ' আমি আপোনালোকৰ লগৰ কাৰণে লৈ আহিছো ইয়াতে আমি ডিছকাছ কৰিম জেনাৰেল সায়েন্সেছ ফৰ APSC প্ৰিলিমছ যোনটো সিৰিজ আমি ষ্টাৰ্ট কৰিছিলো তাৰ লেকচাৰ নম্বৰ 2 আৰু টপিকটো হ'ব ফ'ৰ্চ এণ্ড লজ অফ মোশ্যন এই সিৰিজটো আপোনালোকে জানে APSC প্ৰিলিম স্পেচিফিক ডিছকাশ্যনহে হ'ব অকল আৰু ইন জেনাৰেল ডেপথত আমি নাযাওঁ জাষ্ট সিম্পল প্ৰিলিম স্পেচিফিক পইণ্টছকে আমি ডিছকাছ কৰিম চ' আজি টপিকটো লজ ফ'ৰ্চ এণ্ড লজ অফ মোশ্যনৰ আমি ডিছকাছ কৰিম চ' দেৰি নকৰি ষ্টাৰ্ট কৰোঁ টাইটেলটো দেখিলে আপোনালোকে হোৱাট ইজ ফ'ৰ্চ প্ৰথমতে একদম সিম্পল ডেফিনিশ্যন আমি সবেই জানো সায়েন্স বেকগ্ৰাউণ্ড থকাবোৰে এইটো চেপ্টাৰত বেছি দিগদাৰ নাপায় মই বিশ্বাস কৰোঁ কিন্তু অলপ ডিছকানেক্ট হৈ যোৱাৰ কাৰণে ছাবজেক্টটোৰ লগত সায়েন্সৰ লগত বহুতে মানে পাহৰি যাব পাৰে বস্তুবোৰ চ' আমি ৰিকল কৰিবলৈ ট্ৰাই কৰিম এই চেপ্টাৰত আৰু আৰ্টছৰ ষ্টুডেণ্টৰ কাৰণে এইটো হেল্পফুল হ'বই এইটো ভিডিঅ'টো চ' লেটছ চি ফ'ৰ্চ কি হয় ফ'ৰ্চ ইজ এ পুছ অৰ এ পুল কিবা এটা ফ'ৰ্চ হয় পুছ অৰ এ পুল measured in newtons or their SI unit হল kg meter per second square. Okay, a force is a push or a pull that changes the state of motion or shape of an object. এটা object বা এটা body যেতিয়া move কৰি আছে suddenly সি যদি stop হৈ যায় that is a যোনটো force বা যোনটো change তাক stop কৰিলে সেইটোৱে force হ'ল বা এটা body restত আছে ৰেষ্টৰ পৰা এতিয়া সি মুভ কৰিবলৈ লৈছে বিকজ অফ চাৰ্টেন ফ'ৰ্চ that force causes the body to move ফ'ৰ্চ এপ্লাই কৰিলে বডি অবজেক্টছৰ শ্বেপো চেঞ্জ হয় যেনেকে এটা বটল আমি যদি বহুত ফ'ৰ্চত টিপি দিওঁ এইটো ডিফৰ্ম হৈ যায় হয় নাই চ' ডেট ইজ ফ'ৰ্চ চিম্পল টাৰ্মছত আমি ফ'ৰ্চটো বুজিলো অলপ টাইপছ অফ ফ'ৰ্চ যদি আমি চাওঁ দুটা টাইপ অফ ফ'ৰ্চেছ আছে কণ্টেক্ট ফ'ৰ্চ এণ্ড নন কণ্টেক্ট ফ'ৰ্চ এজ দ্য নেম ছাজেষ্ট কণ্টেক্ট ফ'ৰ্চত কণ্টেক্ট হ'ব লাগে ফ'ৰ্চটো এপ্লাই হ'বৰ কাৰণে নন কণ্টেক্ট ফ'ৰ্চত ফ'ৰ্চেছ কণ্টেক্টত থাকিব নালাগে দুটা বডি টু applied non-contact force. Example of contact force about frictional force. Friction আমি জানো normal force perpendicular যোনটো force পৰে এটোকে normal force বুলি কয় tension এটো not tension লোৱা tension but tension যোনটো আমাৰ wire বোৰত যোনটো tension পৰে টান খালে যোনটো wire বোৰে force feel কৰে এটোকে tension বুলি কয় আৰু non contact forces আমাৰ আহি গ'ল gravitational force যেনেকে নিউটনে ডিসকভাৰ কৰিছিলে এপল এটা ফল কৰে without being in contact with each other এপলটো আমি যদি এৰি দিওঁ গ্ৰাউণ্ডৰ ফালে গুচি যায় that is gravitational force non contact force এনেকে magnetic force জানে আপোনালোকে মেগনেটৰ কথা then electrostatic force ঠিক আছে okay type of force অলপ পিকচাৰেল থ্ৰুৰে বুজিবলৈ ট্ৰাই কৰোঁ this is normal force যেতিয়া এটা force simply perpendicular to the ground that's a normal force কণ্টেক্টত আছে তেতিয়া কাৰণে এই ফ'ৰ্চটো এপ্লাই হৈছে applied force switch off কৰা on কৰা it's an applied force okay non contact force আমি জানো gravitational force এনেকে এইটো মই এক্সাম্পলটো কৈছিলো এপলৰ এক্সাম্পলটো কণ্টেক্ট ফ'ৰ্চৰ আৰু এটা এক্সাম্পল হ'ব নন এয়াৰ ৰেজিষ্টেন্ট ফ'ৰ্চ আমি যেতিয়া চাইকেল চলাওঁ বা বাইক চলাওঁ আমাৰ যদি আমি শাৰ্ট পিন্ধি থাকোঁ শাৰ্টটো কি হয় পিছফালে টান খায় সেই পিছফালে টান খোৱাৰ ৰিজনটো কি হ'ল that is because of the resistance that the air provides that is also called air drag or in simple terms air resistance force spring force আমি গম পাওঁ spring force আমি যেতিয়া এটা স্প্ৰিঙক হেঁচি দিওঁ এটা টাইপ অফ পটেনচিয়েল এনাৰ্জি তাত ডেভেলপ হয় পটেনচিয়েল এনাৰ্জিয়ে যেতিয়া আমি ৰিলিজ কৰি দিওঁ আমাৰ স্প্ৰিং ফ'ৰ্চটো দিয়ে দিছ এ কণ্টেক্ট ফ'ৰ্চ এইটো এক্সাম্পল অফ কণ্টেক্ট ফ'ৰ্চৰ ফ্ৰিকশ্যনেল ফ'ৰ্চটো আপোনালোক বুজি পাইছে আমাৰ চাইকেল হওক বাইক হওক কাৰ হওক যেতিয়া ৰাস্তাত গৈ থাকে চাকাটো টায়াৰবোৰ মানে অভাৰ এ পিৰিয়ড অফ টাইম ক্ষয় গৈ থাকে ইভেঞ্চুৱেলি এইটো সমান হৈ যায় এটা গ্ৰিপবোৰ নাইকিয়া হৈ যায় ইট ইজ বিকজ অফ ফ্ৰিকশ্যনেল ফ'ৰ্চ টেনশ্যন ফ'ৰ্চটো এইটো দেখিছেনে এই ৱায়াৰটোৱে যোনটো এই ৱেইটৰ কাৰণে যোনটো ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিছে সেইটোকে টেনশ্যন ফ'ৰ্চ বুলিও কোৱা যায় ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আপোনালোকে জানে আমি সৰুতে কৰি পাইছো স্কেলটো যেতিয়া আমি চুলিত গঢ়ো স্কেলটো যেতিয়া এটা সৰু পিচ অফ পেপাৰত যেতিয়া আমি এনেকে লগাই দিওঁ পেপাৰটো বাউন্স কৰিবলৈ ষ্টাৰ্ট কৰে দিছ এন এক্সাম্পল অফ electrical force and these are examples of non-contact force কি non contact force হ'ল gravitational force magnetic force electrostatic force ঠিক আছে আৰু এইকেইটা হ'ল contact force য'ত contact টো important okay now Newton's laws of motion বোৰ আমি চাই লওঁ Newton's first law of motion এইটোক law of inertia বুলি কোৱা যায় এইটো মনত ৰাখিব
নিউটনছ ফাৰ্ষ্ট লক আপোনাক নিদি নিউটনছ ফাৰ্ষ্ট ল নিদি আপোনাৰ ল অফ ইনাৰ্চিয়া বুলি ক'ব পাৰে, তেতিয়া আপোনালোকে ল অফ ইনাৰ্চিয়াটো নিউটনছ ফাৰ্ষ্ট ল বুলি এপ্লাই কৰিব লাগিব কুৱেশ্যনবোৰত। চ' লজ অফ মোশ্যনত নিউটনছ ফাৰ্ষ্ট ল অফ ইনাৰ্চিয়া আছে, তাত কি কয়, an object remains at rest or in uniform motion unless acted upon by an external force. যদি একো external force apply কৰা নাযায় এটা বডিৰ ওপৰত, then যোনটো ষ্টেটত সি অলৰেডি আছিলে সি হয়তো ষ্টেটতে থাকিব। যদি সি ৰেষ্টত আছিলে মানে ৰৈ আছিলে, সি ৰৈ থাকিব। বাছখন যদি ৰৈ আছে, এখন ৰৈ থাকিব যেতিয়ালৈকে আমি ইঞ্জিন ষ্টাৰ্ট কৰি এক্সেলাৰেশ্যন নিদিওঁ। আৰু এখন যদি বাছ মুভ কৰি আছে, যদি একো এক্সটাৰ্নেল ফৰ্চ নালাগে, সি মুভ কৰি গৈ থাকিব, সি ৰখি নাযায়। যেনেকে ব্ৰেক এপ্লাই কৰিলেহে বাছ এখন ৰখে, চ' ডেটছ ইন এক্সটাৰ্নেল ফৰ্চ। ঠিক আছে, এইটো আমি এপ্লাই কৰিছো বাহিৰৰ পৰা। চ' এইটো হ'ল ফাৰ্ষ্ট ষ্টেটমেণ্টটো। কনচেপ্ট অফ ইনাৰ্চিয়াত কি হয়, চেঞ্জ ইন ৰেজিষ্টেঞ্চ টু চেঞ্জ ইন মোশ্যন। ইনাৰ্চিয়াৰ কনচেপ্টটো হ'ল যোনটো মোশ্যনত আছে সেইটো মোশ্যনতে থাকিব বিচাৰে। ৰেষ্টত আছে ৰেষ্টত থাকিব বিচাৰে, আৰু যদি মুভ কৰি আছে মুভ কৰিব বিচাৰে। এক্সাম্পলটো হ'ব পেচেঞ্জাৰ ইন আ বাছ। যদি ছাডেনলি বাছখন ব্ৰেক মাৰে, পেচেঞ্জাৰবোৰ আগলৈ মুভ কৰে। অ'কে, এটা এক্সাম্পল মই ভিডিঅ'ত এটা পিক্টৰিয়েল আইডিয়া এটা মই কৰি লওঁ। বাছ যেতিয়া ৰেষ্টত থাকে এণ্ড ছাডেনলি মুভ কৰে, চব মানুহবোৰ পিছলৈ গুচি যায় নে? দিছ ইজ বিকজ অফ ইনাৰ্চিয়া। বিকজ যেতিয়া বাছখন ৰেষ্টত থাকে, মানুহবোৰ ৰেষ্টত থাকে, এ ছাডেন চেঞ্জ ইন the motion of the body of the bus causes the body to move backward because they want to still stay in the motion of rest. কাৰণ বডিটো পিছলৈ যায়, ইট ইজ বিকজ অফ ইনাৰ্চিয়া। ছেকেণ্ডলি, বাছখন যেতিয়া ছাডেনলি ষ্টপ কৰে, তেতিয়া যিহেতু বডিটো মানুহবোৰৰ বডিটো চাওক, এইটো পজিশ্যনত আছিলে, since constantly move কৰি আছে, he should have been here, যদি চেম মোশ্যনতে সি গৈ থাকিলে হয়, কিন্তু সি মানে বডিটো আগলৈ মুভ নকৰি ৰখি গ'ল এইখিনিতে। এজ এ ৰিজাল্ট এই বাৰটো এনেকে টিল্ট হৈ যায়। দিছ ইজ বিকজ অফ ইনাৰ্চিয়া ইটছেল্ফ। চিমিলাৰলি ইয়াতো এনেকুৱা পজিশ্যনত আছিলে, হি শুড হেভ বিন হিয়াৰ, বাট চিন্স বাছখন আগুৱাই গ'ল, তাৰ বডিটো পিছুৱাই যায় এণ্ড ইট বিকামছ লাইক দিছ। চ' দিছ ইজ ল অফ ইনাৰ্চিয়া। ছেকেণ্ড ললে আহোঁ এতিয়া আমি। ছেকেণ্ড ল কি বুলি কয়? ল অফ এক্সেলাৰেশ্যন বুলি কয়। মনত ৰাখিব, ছেকেণ্ড ল ইজ অলছ' ন'ন এজ ল অফ এক্সেলাৰেশ্যন। ষ্টেটমেণ্টে কি কয়? The force acting on an object is equal to the rate of change of its momentum. ঠিক আছে, ফৰ্মুলাটো বেচিকলি মনত ৰাখিব, ষ্টেটমেণ্টটো মনত ৰাখিব, ইমান ইন ডেপথ যাব নালাগে, বাট ষ্টেটমেণ্টটো আপোনালোকে মুখস্থ কৰিবলৈ ট্ৰাই কৰিব। আৰু ফৰ্মুলাটো হ'ল, দিছ ফৰ্মুলা বেচিকলি এক্সপ্লেইনছ চেঞ্জ ইন this explains force. Force equals to mass into acceleration. ঠিক আছে, তো এনেকে দিব পৰা যায়, force equals to mass into change in velocity. ঠিক আছে, mass into change in velocity. This change in velocity is itself acceleration. Okay, আমি কি কি significance চাওঁ, how different forces affect motion. কেনেকে different forces motionক affect কৰে, এইটো আমাক help কৰে বুজিবলৈ। And heavier vehicle requires more force to accelerate. এটা হেভিয়াৰ ভেহিকলৰ কি হ'ব? মাছটো বেছি হ'ব, মাছ বেছি হ'লে বেছি ফ'ৰ্চ লাগিব ফৰ এক্সেলাৰেশ্যন। ঠিক আছে, এই ফৰ্মুলাটো আপুনি চাব পাৰে, মাছ যদি বেছি হয় তেতিয়া ফ'ৰ্চ বেছি লাগিব ফৰ এক্সেলাৰেশ্যন। মাছ যদি হেভি বেছি হয়, ফ'ৰ্চটো বেছি লাগিব ফৰ এক্সেলাৰেশ্যন। পুচিং এ ট্ৰলি ইজ হাৰ্ডাৰ বিকজ পুচিং এ ট্ৰলি হাৰ্ডাৰ ইনক্ৰিজেছ এক্সেলাৰেশ্যন। যদি আমি এটা ট্ৰলিক হাৰ্ডলি পুছ কৰোঁ, তাৰ এক্সেলাৰেশ্যনটো ইনক্ৰিজ হ'ব। এক্সাম্পল পিক্টৰৰ আইডিয়াটো চাই লওক। এটা বডি ৰেষ্টত আছে, ঠিক আছে, বডিৰ ৰেষ্টত আছে, তাক মুভ কৰিবৰ কাৰণে আমি কিবা এটা ফ'ৰ্চ এপ্লাই কৰিলোঁ। যদি মাছ হাই হয়, বহুত বেছি মাছ হয়, তেতিয়া ফ'ৰ্চো বেছি লাগিব, হয়নে? তেতিয়াহে এক্সেলাৰেশ্যন, এটা পাৰ্টিকুলাৰ এক্সেলাৰেশ্যন পাম। কিন্তু যদি তাৰ মাছ কম হয়, তেতিয়া কম ফ'ৰ্চতো আমি চিমিলাৰ এক্সেলাৰেশ্যনে পাম। চ' দিছ ইজ দ্য ছেকেণ্ড ল অফ মোশ্যন, ডেট ইজ ল অফ এক্সেলাৰেশ্যন। থাৰ্ড ললে আহোঁ, নিউটনছ থাৰ্ড ল, action reaction. এইটো বহুত ফেমাছ ষ্টেটমেণ্ট হয়, চবেই জানে চাগে। ফৰ এভৰি এক্সন দেৰ ইজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন। অ'কে, এক্সাম্পল হ'ল, এটা ৰকেট মুভ আপৱাৰ্ড এজ গেছেছ ইজেক্টছ ডাউনৱাৰ্ড। ৰকেট যেতিয়া ওপৰলৈ যায়, এইটো এটা তাৰ ফ'ৰ্চ হ'ল, এটা এক্সন হ'ল। তাৰ ৰিয়েকশ্যনটো কি হ'ল? যোনটো গেছ আছে তললৈ যাব। চ' ইকুৱেল ফ'ৰ্চ অপজিট ডাইৰেকশ্যনত এড কৰিলেহে থাৰ্ড ল অফ মোশ্যনটো
ভ্যালিড হয় আৰু এইটো ভ্যালিডে হয় যে অ্যাকশন ৰিয়েকশন ল বুলিও কোৱা যায় এক্সাম্পল চাই লওঁ এইটো ৰকেট যেনেকে exhaust gas pushes the rocket up, this is called thrust. The engine pushes the gases down. So equal and opposite forces are acting on a particular point. So every action has an equal and opposite reaction. This is the very concept of the third law of motion, that is action reaction. Very simple topic আছিল এইটো okay momentum আৰু conservation বিষয়ে অলপ জানি লওঁ the product of the formula মই ৰাখিব momentum p is equals to m into v ইয়াৰ ওপৰত directly question আহি যাব পাৰে so এইটো ফৰ্মুলাবোৰ মই ৰাখিব p equals to mv and force equals to ma ঠিক আছে laws of motion কি হয় sorry laws of conservation momentum কি হয় এটা isolated system এনেকুৱা system য'ত একো external forces exist নকৰে ই নিজৰ মাজতে complete then isolated system the total momentum remains constant p equals to mv remains constant unless acted upon by an external force এই statement মই ৰাখিব in an isolated system the total momentum remains constant unless acted upon by an external force example to আমি ইয়াত চাম okay next level দেখিব পাৰিব okay this is example of a gun and a bullet এটা সেম এই বুলেটৰ আগতে এই গানৰে পাৰ্ট আছিলে সো যেটা বুলেটটো ওলাই যায় ই এটা মোমেন্টাম লগত ওলাই যায় না সেই মোমেন্টামত তাৰ m থাকে তাৰ v থাকে এটো আমি m2 v2 ধৰিলো আৰু কি কয় এই গানৰ মাছ এটা থাকিব m1 এটা ভেলোসিটি থাকিব v1 law of conservation momentum এ কয় এই দুটাই momentum this product should be equal m1 v1 equals to m2 v2 that is p1 that is momentum of the gun will be equals to momentum of the bullet এটো কেনেকে হয় চাওক বুলেটৰ মাছ কম মানে কিন্তু ভেলোসিটি বহুত হাই গান যেতিয়া ফায়াৰ হয় এটা ব্যাক ৰিকয়েল ফিল কৰে না পিছফালে অলপ গুছি যায় না তাৰ ভেলোসিটিটো কিন্তু বহুত কম হয় বহুত বেছি ফাস্টলি পিছলে গুছি না যায় কিন্তু আমি জানো গানৰ মাছটো ইন কম্পাৰিজন টু বুলেট বহুত হাই হয় সো এজ এ ৰিজাল্ট আপ ডাউন টু ম্যাচ আপ কৰি ইয়াৰে কম ইয়াৰে বেছিটো মিলাই মিলি এজ এ হোল the conservation of momentum is observed here. So this is the law of conservation of momentum. That is, in isolated system, the total momentum remains constant unless acted upon by an external force. Yes, sir. Tomorrow, or formula tomorrow P equals to mv. And the situation not m1 v1 is equals to m2 v2. That is p1 equals to p2. That is momentum is conserved. Okay. Conservation মানে কি initial momentum or final momentum to of a body remains the same. Okay. It was an example হয় when two skaters push each other they both move backwards okay since it the ice skaters হয় তাৰ তলৰ ভৰি তলৰ যোনটো সাৰফেস আছে সেইটো নিয়াৰ about frictionless আৰু বহুত কম ফ্ৰিকশন থাকে এজ এ ৰিজাল্ট কি হয় যেতিয়া এজনে আনজনক পুশ কৰে তেতিয়া both move backwards because of law of conservation of momentum m1 v1 equals to m2 v2 if same concept to use here m1 v1 equals to m2 v2 and two skater push each other they move backward okay so real life application কিছুমান আছে traffic and road safety কাৰণে belt seat belt prevent কৰে forward inertia sudden brake দিওতে so আমি brake seat belt কেলে পিন্ধাটো important because আমি যেতিয়া sudden brake হয় accident না সময়ত তেতিয়া তেতিয়া কি হয় মানুহ এজন বহুত মানে ৰেপিড ৰেট বহুত ফাস্ট আগলে মুভ কৰে যদি সিট বেল্ট নাথাকে সো সিট বেল্টে কি হয় আগলে যে মুভমেন্টটো ৰিডিউস কৰি দিয়ে বা বহুত স্লো কৰি দিয়ে এজ এ ৰিজাল্ট আমাৰ ইনজুৰিজ বোৰ কমি যায় হাই স্পিড কলিজন হয় যোনটো স্পৰ্টছত হয় হাই স্পিড কলিজন ইন ফুটবল এন্ড ইন ক্ৰিকেট ইনভলভ মোমেন্টাম ট্ৰান্সফাৰ যেতিয়া দুজন প্লেয়াৰে মুখামুখিয়ে খুন্দা খায় তেতিয়া কি হয় আনজনৰ মোমেন্টামটো আনজনলৈ ট্ৰান্সফাৰ হয় স্পেস সায়েন্সেছত হয় ৰকেট যেনেকৈ আমি দেখিলো ৰকেটত ইউজ হয় নিউটনছ ল অফ মোশন every action has an equal and opposite reaction here concept to আছে disaster management to a concept of Newton's laws of motion বহুত important so আজি ক্লাছত আমি ইমানে ডিসকাস কৰিম এইবোৰ সব APSC প্ৰিলিম স্পেসিফিক হয় so ইমান ডেপথত নহয় বস্তুবোৰ ইয়াৰে নেক্সট সিৰিজ নেক্সট ভিডিওছবোৰ আমি ডিফাৰেন্ট টপিকছৰ ওপৰত লৈ আনি থাকিম so ভিডিওটো যদি আপোনালোকে ভাল পায় লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব চেনেলটো থ্যাংক ইউ ফৰ ওয়াচিং